Hello guys, আজি নতুন আকৌ এটা ৰেচিপি ট্ৰাই কৰোঁ মই that is mixed veg. আমি জানো যে mixed veg is very tasty to have. বহুত yummy লাগে খাই কাৰণে কাৰণ this is like a mix of all the vegetables and especially এইটো টাইমত যিটো উইণ্টাৰ আহাও নাই একজেক্টলি আৰু কিন্তু ছামাৰো নহয় ৰাইট তো ছিজনটোৰ সৈতে এইটো এটা ধুনীয়া ডিছ হ'ব বুলি ভাবোঁ মই চ' লেটছ জাষ্ট ষ্টাৰ্ট ৰাইট এনেকৈ কেৰাহীত তেল দি লৈছোঁ তাৰপিছত এতিয়া কি দিম চাই থাককচোন আৰু ইয়াতে ক্ৰীম যিহেতু অলৰেডি মই মেনশ্যন কৰিছোঁ যে মই ক্ৰীম বা বেলেগ হেভি বস্তু নিদিওঁ ভেৰি লাইট এণ্ড মিনিমাল ৰাখিম তো এতিয়া ফাৰ্ষ্টতে মই অকণমান জিঞ্জাৰ গাৰ্লিক পেষ্ট দিলোঁ এয়া চাওক এতিয়া টমেটো পিউৰি অকণমান দি দিম ইয়াতে বেছি নহয় এটা টমেটো দিছোঁ মই তাৰপিছত এনেকৈ মিক্স কৰিম টমেটো দিছোঁ যিহেতু সেইকাৰণে ইমিডিয়েট চল্টটো দিয়া ইম্পৰ্টেণ্ট হয় মই অলপ চল্ট দি দিম এতিয়া আৰু পিঞ্চ অফ salt দিয়াৰ পিছত এতিয়া দিম little bit of sugar for taste এতিয়া ধুনীয়াকৈ এইখিনি লৰাই দিব আপুনি আৰু হাই ফ্লেমত ৰাখিব গেছটো এতিয়া যিখিনি বাকী থাকিল অকণমান চুচি বাচি দি দিছোঁ ধুনীয়া বইল আহি গৈছে এতিয়া ল' ফ্লেমত আকৌ দি দিম এতিয়া চাবচোন এটা বহুত ধুনীয়া বস্তু যদি মোৰ ফেভৰেট হয় দেট ইজ ইলাইচি লেট মি এড চাম ইলাইচি over here তো ইলাইচিও এড কৰি দিলোঁ ইলাইচি ব্ৰিংছ আ ভেৰি গুড ফ্লেভাৰ টু দ্য ডিছ বেচিকলি সেইকাৰণে বিৰাট ভাল লাগে মই লং ষ্টঙতকৈ ইলাইচিটো দি বেছি মানে এটা ভাল পাওঁ আৰু ইলাইচি খোৱাটো বিৰাট ভাল ফৰ দ্য বডি আৰু এতিয়া ধুনীয়াকৈ এইখিনি তিল কৰি ল'লোঁ এতিয়া ল' ফ্লেমৰ পৰা আকৌ হাই ফ্লেম দিছোঁ এতিয়া যিখিনি চব্জি আছিলে যে সেইখিনি কাটি ৰাখিছিলোঁ আৰু বইল কৰি ৰাখিছিলোঁ লাহে লাহে দি দিওঁ এয়া বিনছ আৰু কেৰেট দিলোঁ গাজৰ আৰু বিন আৰু এতিয়া দিছোঁ ফুলকবি ফুলকবি দিলোঁ এতিয়া ধুনীয়াকৈ মিক্স কৰাটোহে কাম চ' ধুনীয়াকৈ মিক্স কৰি আছোঁ কিমান ভাল লাগিছে চাওকচোন গ্ৰীণ হাৰা ভৰা ভেজিটেবলছ I know many of you don't like vegetables but it is very good for your health so try this in a special way if you're not a fan of vegetables or you don't like vegetables after you prepare this dish definitely you will be I can assure you that এতিয়া মই বাটাৰ দিলোঁ যিহেতু অলৰেডি ইনফৰ্ম ৰাইট তো এতিয়া আমি দিম অলপ কাৰ্ড দৈ তো মই এইটো নৰ্মেল দৈ লৈছোঁ উইদাউট sweetness normal যিটো দৈ তো ইয়াৰে জাষ্ট 2 স্পুন দি দিম এনাফ অ'কে That piece of আমি কি দিম চাই লাগি that is the main ingredient to make it creamy
এইটো দৈ দিলোঁ চব দৈটো ইমান মিক্স নকৰিলেও হ'ব জাষ্ট এটা চাইড টিল কৰি দিব চব্জিখিনিৰ ওপৰত ইমান এক্সট্ৰিম মিক্স দৰকাৰ নাই মানে নালাগে ঠিক আছে এতিয়া আমি মেইন এটা ডিছ যিটো দিম সেইটো হ'ল আপোনাৰ গাখীৰ চ' মই এতিয়া গাখীৰখিনি ধুনীয়াকৈ আপোনাৰ ইয়াতে দি দিম গাখীৰে হ'ল যিটো ডিছটো ক্ৰিমি কৰি পেলাইছে অ'কে তো এইখিনি ধুনীয়াকৈ মই গাখীৰত দিম চ' দেট উই কেন মেক দিছ ক্ৰিমি বেটাৰ বা যিটো ক্ৰিমিনেছ হয় চব্জিটো সেইটো ক্ৰীমটো কনভাৰ্ট হ'ব উইথ দিছ আৰু এতিয়া কি দি থাকোঁ চাওকচোন এইটো তাতে দিছোঁ অলপ চচ তাতে দিম আৰু অলপ চচটো দিতে নিদিয়ক য'তে নিদিয়ক বিৰাট it makes a changes the difference and changes everything in the food এতিয়া দিম অলপ chili sauce make it a bit spicy because more bhuntiye without spice নহলে কয় যে নাই অলপ spicy because she loves spicy food so according to her I have to give some spice moi iman jala khaba nuwaro all my colleagues also know about that diksha bilkul bhi jaan nahi kha sakti everybody knows that but hello dikhige mu jane but here moi koman creamy banabar kane etu doi aru di right tar pisot I just cover it so that it will easy jay age hiji bole I just put it into sim eta ami niage to lorai di এটা দেখে বয়েল তো